এছিয়ান বক্সিঙৰ অভিলেখ সংখ্যক ষষ্ঠটো পদক নিশ্চিত শিৱ থাপাৰ। জৰ্ডানত দেওবাৰে ছেমি ফাইনেলত প্ৰৱেশ অসম সন্তানৰ। কোৱাৰ্টাৰ ফাইনেলত শিৱ থাপাই পৰাস্ত কৰিলে দক্ষিণ কোৰিয়াৰ বক্সাৰক। 2013, 2015, 2017, 2019 আৰু 2021ৰ পাছত এই সাফল্য। জৰ্ডানৰ আমানত পূৰ্ণগতিত চলি আছে এছিয়ান এলিট বক্সিং চেম্পিয়নশ্বিপ। এই প্ৰতিযোগিতাত দেওবাৰে ছেমি ফাইনেলত উপনীত হোৱাৰ লগে লগে অসম সন্তান শিৱ থাপাই ষষ্ঠটো এছিয়ান বক্সিঙত পদক অৰ্জন কৰাটো নিশ্চিত কৰিলে। 2013, 2015, 2017, 2019 আৰু 2021 চনতো শিৱই এছিয়ান বক্সিঙত পদক অৰ্জন কৰিছিল। গুৱাহাটী বীৰবাৰীৰ সুসন্তান শিৱ থাপাই কোৱাৰ্টাৰ ফাইনেলত দক্ষিণ কোৰিয়াৰ ছয় মিনচুক পৰাস্ত কৰি অন্তিম চাৰিত উপনীত হয়। 29 বছৰীয়া শিৱ থাপাই এই সাফল্য অৰ্জন কৰি নিজৰ অভিমত ব্যক্ত কৰিছে এনেদৰে। এছিয়ান বক্সিং চেম্পিয়নশ্বিপৰ ইতিহাসত এয়া মোৰ ষষ্ঠটো পদক। ৰেফাৰীয়ে মোৰ হাতখন ওপৰলৈ তুলি ধৰাৰ লগে লগে এয়া নিশ্চিত হয়। ইয়াৰ যোগেদি মই দেশৰ নতুন প্ৰজন্মৰ বক্সাৰ, আমাৰ যুৱ প্ৰজন্ম আৰু বক্সিং খেলক অধিক জনপ্ৰিয় কৰাৰ বাবে উৎসাহিত কৰাৰ আশা কৰিছোঁ। এই সাফল্যৰ পাছত নিশ্চয়কৈ মই ছেমি ফাইনেলত জয়ী হোৱাৰ আশা কৰিছোঁ। উল্লেখ্য যে এছিয়াৰ 27খন দেশে অংশগ্ৰহণ কৰা এই চেম্পিয়নশ্বিপত ভাগ লোৱা দেশবোৰ হ'ল আফগানিস্তান, বাহৰেইন, ভূটান, কম্বোডিয়া, হংকং, ভাৰত, ইৰাণ, ইৰাক, জাপান, আয়োজক জৰ্ডান, কাজাখাস্তান, দক্ষিণ কোৰিয়া, কুৱেইট, কিৰ্গিস্তান, মালয়েছিয়া, মংগোলিয়া, পাকিস্তান, পেলেষ্টাইন, ফিলিপাইনছ, ছিৰিয়া, চাইনিজ টাইপেই, তাজিকিস্তান, থাইলেণ্ড, তুৰ্কমেনিস্তান, সংযুক্ত আৰব গণৰাজ্য, উজবেকিস্তান আৰু ভিয়েটনাম। ইতিমধ্যে অসমৰ মহিলা বক্সাৰ লাভলীনা বৰগোহাঁই আৰু অংকুশিতা বৰেও কোৱাৰ্টাৰ ফাইনেলত বিজয়ী হৈ অন্তিম চাৰিত প্ৰৱেশ কৰাৰ লগে লগে পদক নিশ্চিত কৰিছে। অৱশ্যে অসমৰ তিনিওগৰাকী বক্সাৰৰ পদকৰ ৰং কি হ'ব সেয়া পৰৱৰ্তী বাউটত নিৰ্ণয় হ'ব। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্ট।